ফলে এক ব্রেকিং নিউজ আহি পৰিছে খুনাই খুলিতে গুলি চালনা ঘটনা সংঘটিত হৈছে ধৰখনৰ ঘটনা কেন্দ্ৰ কৰি গুলি চালনা অভিযুক্তৰ এগৰাকী কিখুৰী কৰিছিল ধৰখন 25 ডিসেম্বৰত সংঘটিত হৈছিল এই ধৰখন কাণ্ড ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী ঘটনা কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা বিৰাজ কৰিছে পুনৰ জনায়েছো মহানগৰী খুনাই খুলিতে গুলি চালনাৰ ঘটনা ধৰখনৰ ঘটনা কেন্দ্ৰ কৰি গুলি চালনা অভিযুক্তৰ এগৰাকী কিখুৰী কৰিছিল ধৰখন 25 ডিসেম্বৰত সংঘটিত হৈছিল এই ধৰখন কাণ্ড ঘটনাস্থলীত এতিয়া আৰক্ষী উপস্থিত হৈছেগে আৰু সমগ্র ঘটনাক কেন্দ্ৰ কৰি এক তীব্র উত্তেজনাই বিৰাজ কৰিছে খুনাই খুলিতে গুলি চালনাৰ ঘটনা সংঘটিত হৈছে ধৰখনৰ ঘটনা 25 ডিসেম্বৰত সংঘটিত হৈছিল এই ধৰখন কাণ্ড এগৰাকী কিখুৰী কৰিছিল ধৰখন আৰু এই ঘটনাৰ পিছতে এতিয়া অভিযুক্তই গুলি চালনা কৰিছে ঘটনাস্থলীত বৰ্তমান আৰক্ষী উপস্থিত হৈছে যেটো এক তীব্র উত্তেজনাই বিৰাজ কৰিছে ঘটনাস্থলী আৰক্ষী উপস্থিত হৈছে আৰু অভিযুক্তক আটক কৰাৰ চেষ্টা চলাইছে কিন্তু এই মুহূৰ্তৰ খবৰ আমি জনাইছো যে খুনাই খুলিত এক উত্তেজনাময় পৰিস্থিতি বৰ্তমান গুলি চালনাৰ ঘটনা সংঘটিত হৈছে মহানগৰী খুনাই খুলিত ধৰখনৰ ঘটনা কেন্দ্ৰ কৰি গুলি চালনা অভিযুক্তৰ এগৰাকী কিখুৰী কৰিছিল ধৰখন 25 ডিসেম্বৰত সংঘটিত হৈছিল এই ধৰখন কাণ্ড উৎপল হালৈ জনাব সেইটো খবৰ উৎপল অভিযুক্তই গুলি চালনা কৰিছে কি হৈছে সমগ্র ঘটনা আমি আপোনাৰ পৰা জানিব বিচাৰিছো হয় চাওক ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ সোণাই গুলি অৰ্থাৎ দক্ষিণ গাঁও কোপাইজয় ঘটনা সংঘটিত হৈছে কিছু সময় পূৰ্বে মুকলিকৈ পিষ্টলেৰে গুলীচালনা ঘটনা সংঘটিত কৰিছিলে দুইজাইগৈ গুলিয়ে ইতিমধ্যে ফায়াৰিং কৰিছিলে আৰু যিগৰাকী যুৱক ইতিমধ্যে স্থানীয় লোকে তেখেতক কৰায়ত্ব কৰি ৰাখিছে আৰু এইখিনি স্থান যিহেতু ওদালবাক্সা থানা আৰু সন্মুখতে দিছপুৰ থানা আহিব লাগিব তাৰ পিছতে তেখেতক হয়তো আটক বা গ্ৰেপ্তাৰ কৰিব পাৰিব কাৰণ তেখেত উত্তেজিত হৈ থকা বুলি কৈছে আৰু যুৱকজনৰ নাম এই মুহূৰ্তত আপাতত আহি পৰিছে এই মুহূৰ্তত মই যুৱকজনৰ নাম উল্লেখ কৰি দিব বিচাৰিছো কুণাল ৰয় যুৱকজনৰ ঘৰ হৈছে 6 মাইলত পুনৰ উল্লেখ কৰিব বিচাৰিছো যুৱকজনৰ নাম হৈছে কুণাল ৰয় আৰু তেখেতৰ ঘৰ হৈছে 6 মাইলত আৰু এই গোটেই ঘটনাটো যি চোৱা যায় সোণাই গুলিৰ যিখন ডনবস্ক স্কুল আছে ডনবস্ক স্কুলৰ সমীপত সংঘটিত হৈছিলে আৰু এই গোটেই ঘটনাত কিন্তু ধৰ্ষণজনিত বা প্ৰেমজনিত কাৰণেও কিন্তু কিছু স্থানীয় ৰাইজে যিধৰণে তেখেতসকলে খবৰ দিছিলে বা খবৰ লাভ কৰিছিলে তাত কিন্তু প্ৰেমৰ কাৰণেও কিন্তু থকাৰ কিন্তু নুই কৰিব নোৱাৰি আৰু গোটেই ঘটনা কিয় সংঘটিত হৈছে সেয়া কিন্তু অতিকৈ চাঞ্চল্যকৰ তাতোকৈ ডাঙৰ কথা হৈছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত মাৰণাস্ত্ৰলৈ মুকলিকৈ এনেধৰণৰ গুলীচালনা কৰা ঘটনাই কিন্তু সকলোৰে চকু কপালত তুলিছে বা সেয়া লাগিলে আৰক্ষী প্ৰশাসনকে হওক বা সাধাৰণ জনতাকে হওক সকলোৱে এতিয়া দিশ দিছে 25 ডিচেম্বৰৰ ঘটনা আজি পোহৰ আহিছে আৰু স্থানীয় ৰাইজে জবাবদিহি কৰাৰ পিছতে এনেদৰে উত্তেজিত হৈ পৰিছে অভিযুক্ত হয় চাওক এই গোটেই ঘটনাটো পূৰ্বতে হয়তো সংঘটিত হৈছিলে এতিয়া আমি যিহেতু এই স্থান উপস্থিত হৈছো তেখেতসকলৰ মন্তব্য লোৱাৰ পিছতে গোটেই কথাখিনি জানিব পাৰিম বা জনাব পাৰিম কিন্তু তাতোকৈ ডাঙৰ কথা হৈছে যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত এনেদৰে গুলীচালনা ঘটনা সংঘটিত কৰা বা পিষ্টল মৰণস্থলৈ ফুৰা কিন্তু তাতোকৈ চাঞ্চল্যকৰ বিৰাজমান হৈছে আৰক্ষীক সেয়া কিন্তু চিন্তনীয় বিষয় হৈ পৰিছে কাৰণ এতিয়া মাৰণাস্ত্ৰ ইমানেই সুলভ হৈছে যে আজি যে কিছুদিন পূৰ্বৰ কথা উল্লেখ কৰোঁ তেতিয়াহ'লে খানাবাৰ এটা হত্যাকাণ্ড সংঘটিত হৈছে ফুট গধূলিতে শূন্য দূৰত্বৰ পৰা গুলীচালনা কৰিছিলে আৰু এইবাৰ পুনৰ ৰাতি ৰাজধানী মহানগৰীত হয়তো প্ৰেমজনিত কাৰণেও হ'ব মাৰণাস্ত্ৰ আমি পূৰ্বৰ কথা উল্লেখ কৰিছিলে খানাবাৰ ফুট গধূলিতে শূন্য দূৰত্বৰ পৰা গুলীচালনা সংঘটিত কৰিছিলে তেতিয়া সেই পিষ্টলটো বিহাৰৰ পৰা অনা হৈছিলে আজি যদি এই মাৰণাস্ত্ৰটো যদি যদি পিষ্টলটো যদি উদ্ধাৰ কৰিব পাৰে আৰু যিহেতু তাৰে স্থানীয় লোকে দেখিছে প্ৰত্যক্ষৰলোকে নিজে কৈছে যে আমি গান দেখিছো সেই গানেৰে তেওঁ মুকলিকৈ দুইজাইকৈ গুলি ফুটিয়াইছে এই ধৰণৰ মাৰণাস্ত্ৰ কেনেকে পালে সাধাৰণ জনতাৰ ওচৰত কিয় বাৰে বাৰে আহি আছে অসম আৰক্ষী যদিও প্ৰত্যেকদিন এনকাউণ্টাৰৰ নিচিনা ঘটনা সংঘটিত হৈ আছে তাৰে পিছতো অসম আৰক্ষী কোনোবাখিনি দুৰ্বল নেকি বা আৰক্ষীয়ে এই গোটেই ঘটনাখিনি কোনোবাখিনি তৎপৰতাৰে কৰিব পৰা নেকি যাৰ কাৰণে গুৱাহাটী মহানগৰীৰ প্ৰায় উঠি অহা যুৱচামৰ ওচৰতে এনেধৰণৰ পিষ্টল দেখিবলৈ পোৱা যায় বা মাৰণাস্ত্ৰ এতিয়া দেখিবলৈ পোৱা যায় পূৰ্বৰ যিটো মাৰণাস্ত্ৰ আছিলে সেইটো বিহাৰৰ পৰা অনা বুলি উল্লেখ কৰিছিলে এজন অটো চালকে আনি দিছিলে আজি এইগৰাকী যুৱকে এতিয়া আটক বা গ্ৰেপ্তাৰ কৰাৰ পিছতহে আৰক্ষীক যেতিয়া সোধপোছ কৰিব তাৰে পৰৱৰ্তী পৰ্যায়তে পৰলৈকে আহিব তেওঁ এই গোটেই পিষ্টলটো ক'ৰ পৰা আনিছিলে কিয় এই ধৰণৰ কাম কাজত লিপ্ত হ'ব লগা হ'ল কিয় হ'ল বা তাতোকৈ ডাঙৰ কথা হৈছে স্মাৰ্ট আৰক্ষী কিন্তু এক প্ৰকাৰ ভেঙুচালি আহিছে কোনোবাখিনি ব্যৰ্থ হৈছে যাৰ কাৰণে এতিয়া মাৰণাস্ত্ৰ সুলভ হৈ পৰিছে সেয়া লাগিলে ৰাজধানী চহৰ গুৱাহাটী মহানগৰী যিহেতু দিছপুৰ থানাৰ অধীনত পৰে এই ঠাইখিনি হয় উৎপল দিছপুৰ থানাৰ অধীনত পৰে এই ঠাইখিনি সেয়েহে ক'ব লাগিব যে আৰক্ষী কোনোবাখিনি কোনোবাখিনি ব্যৰ্থ কাৰণ এই সোণাই ঘূলি অঞ্চল যদি চোৱা যায় ওদালবাক্ৰা আৰক্ষী চুক্তিৰ অধীনত পৰে সমান্তৰালভাৱে ভগদত্তপুৰ আৰক্ষী চুক্তিৰ অধীনত আৰু দিছপুৰ আৰক্ষী থানাৰ অধীনত পৰা এটা অঞ্চল
অর্থাৎ রাজধানী চহর দিসপুর এতিয়া এনে ধরনের মারণাস্ত্র হোক বা পিস্তলে হোক যাতে সুলভ হয়ে পড়ছে, এটা সাধারণ জনতার নিরাপত্তাটো কত এই গোটে কথাখিনির পর কিন্তু প্রত্যয়মান হয়েছে। আর এইটা এই মুহূর্তে মানে নাম উল্লেখ করছি কুণাল রায় যার ঘর হয়েছে ছয় মাইল যিজন যুবকে আহি গুলিচালনার ঘটনা সংঘটিত করেছে বা এই গোটে ঘটনাটা প্রেমজনিত যে ধর্ষণ কাণ্ড আসলে এই গোটে ঘটনা সময় কলার লোকলে বা আরক্ষী তদন্ত পিছতে পরলকে আহিব। কিন্তু তাতোক ডাঙর কথা হয়েছে রাজধানী চহর গুৱাহাটী মহানগরীত কিয় এনেদরে মুকলিক পিস্তল গুলিব পারিছে বা ঘুরিব পারিছে হেয়া কিন্তু আরক্ষীর ব্যর্থতা সাধারণ জনতা এটা দিকবিদি ঘেরাইছে যে এনেদরে কেনেদরে আসলে যুবকজনের হাতলৈ পিস্তল আহিল তাক লৈ ইতিয়া প্রশ্ন উত্থাপন হয়েছে। ধন্যবাদ জানা সুরপল আপনালে। আর 25 ডিসেম্বর এক ধর্ষণ কাণ্ড সংঘটিত হয়েছিল আর উপরে জানাইছে যে এয়া প্রেম জড়িত হব পারে হয়তো ধর্ষণ নহব পারে। কিন্তু সমগ্র ঘটনা পোহৰলৈ আর পিছতে এতিয়া অভিযুক্তক যেতিয়া স্থানীয় রাইজে জবাবদিহি করেছিল সেই সময়তে উত্তেজিত হয়ে পড়ে এগারী অভিযুক্ত হাতত একটা পিস্তল লৈ দুই যায় কই গুলি চালনা করেছে শূন্যলৈ। এগারী অভিযুক্ত পুনল রয় বলে জানি পরা গেছে ছয় মাইলত ঘর যুবকজনের বর্তমান স্থানীয় রাইজে করায়ত্ত করে রাখিছে কিছু সময় পিছতে তাত গিয়ে আরক্ষী উপস্থিত হব। কিন্তু প্রশ্ন উত্থাপন হয়েছে যে মুকলি আকাশ এনেদরে আসলে মুকলিক মারণাস্ত্র লৈ ঘুরা কার্য যথেষ্ট এটা চিন্তনীয় বিষয় হয়ে পড়েছে। যময়সা দিসপুর থানার মাত্র ওসরতে আর বিশেষ ওদালবাকর আরক্ষী থানাত পড়ব সোনাইখুলি অঞ্চল, সেই সোনাইখুলি অঞ্চলতে এগারী যুবকে এনেদরে দুটা যায় দুজায় কই গুলি চালনা করেছে এটা ঘটনা সংঘটিত হয়েছিল 25 ডিসেম্বর। আর সেই ঘটনার পিছতে বর্তমান এগারী অভিযুক্ত পুনল রায় ধরবলে কৈছে স্থানীয় রাইজে বা কিবা প্রশ্ন সুদিবলে কৈছিল তারপরে উত্তেজিত হয়ে শূন্যলে গুলি চালনা করেছে আর বর্তমান স্থানীয় রাইজে করায়ত্ত করে রাখিছে এগারী অভিযুক্ত পুনল রায়। এই খবর আমি নিজাম দুপুর সংবাদ লোক ইতিমানজি বিরতি।